নমস্কাৰ আজি এই ভিডিঅ'টো এটা ছবি অঁকা ভিডিঅ' আজি মই প্ৰথম এটা ছবি অঁকা ভিডিঅ' ইউটিউবত দিবলৈ ওলাইছোঁ আহিয়ে এই ভিডিঅ'টো লাইক কৰি দিম আজি এটা চেলিঙৰ ছবি আঁকিম ছবিটো এটা ভাতৰ ছবি আঁকিম তো চাই যাব সম্পূৰ্ণ ভিডিঅ'টো চাব ভাল লাগিব আজিৰ এই সৰু ছবিটো আঁকিলোঁ আজি প্ৰথম ভিডিঅ' আছিল মোৰ এবাউট চেনেলত যিবিলাকে চাইছে এইটো দেখিছে যিয়ে মই ড্ৰয়িং ভিডিঅ' দিয়া কথা আছিলে মোৰ আজিৰ পৰা পৰীক্ষাই কৈছে এয়া আজিৰ পৰা দুই দিনৰ মূৰে মূৰে মই ড্ৰয়িং ভিডিঅ' দি থাকিম এইটো আজি প্ৰথম ড্ৰয়িং ভিডিঅ' ভাল লাগিলে যদি লাইক কৰা আৰু আঁকিবলৈ চেষ্টা কৰিব এই নমস্কাৰ জনাব এই নমস্কাৰ জনালোঁ
Thank you.